রাজ্যৰ শিক্ষক সমাজলৈ কঠোৰ নিৰ্দেশনা অনুমতি অবিহনে এতিয়াৰ পৰা কোনো শিক্ষকে উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব এটা তাৎপৰ্যপূৰ্ণ নিৰ্দেশনা ৰাজ্যৰ সকলো শিক্ষকলৈ অনুমতি অবিহনে আনকি নামভৰ্তি কৰিব নোৱাৰিব বিএড কলেজতো আৰু প্ৰচলিত বিধি ভংগ কৰিলে সেই সকল শিক্ষক সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তি সেই শাস্তি হৈছে বিভাগীয়ভাৱে দিবলগীয়া শাস্তি মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই এটা নিৰ্দেশনা জারি কৰি এখিনি কথা উল্লেখ কৰিছে রাজ্যৰ শিক্ষক সমাজলৈ কঠোৰ নিৰ্দেশনা অনুমতি অবিহনে এতিয়াৰ পৰা কোনো শিক্ষকে উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব এটা তাৎপৰ্যপূৰ্ণ নিৰ্দেশনা ৰাজ্যৰ সকলো শিক্ষকলৈ অনুমতি অবিহনে আনকি নামভৰ্তি কৰিব নোৱাৰিব বিএড কলেজতো আৰু প্ৰচলিত বিধি ভংগ কৰিলে সেই সকল শিক্ষক সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তি সেই শাস্তি হৈছে বিভাগীয়ভাৱে দিবলগীয়া শাস্তি মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই এটা নিৰ্দেশনা জাৰি কৰি এখিনি কথা উল্লেখ কৰিছে রাজ্যৰ শিক্ষক সমাজলৈ কঠোৰ নিৰ্দেশনা অনুমতি অবিহনে এতিয়াৰ পৰা কোনো শিক্ষকে উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব এটা তাৎপৰ্যপূৰ্ণ নিৰ্দেশনা ৰাজ্যৰ সকলো শিক্ষকলৈ অনুমতি অবিহনে আনকি নামভৰ্তি কৰিব নোৱাৰিব বিএড কলেজতো আৰু প্ৰচলিত বিধি ভংগ কৰিলে সেই সকল শিক্ষক সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তি সেই শাস্তি হৈছে বিভাগীয়ভাৱে দিবলগীয়া শাস্তি মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই এটা নিৰ্দেশনা জাৰি কৰি এখিনি কথা উল্লেখ কৰিছে রাজ্যৰ শিক্ষক সমাজলৈ কঠোৰ নিৰ্দেশনা অনুমতি অবিহনে এতিয়াৰ পৰা কোনো শিক্ষকে উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব এটা তাৎপৰ্যপূৰ্ণ নিৰ্দেশনা ৰাজ্যৰ সকলো শিক্ষকলৈ অনুমতি অবিহনে আনকি নামভৰ্তি কৰিব নোৱাৰিব বিএড কলেজতো আৰু প্ৰচলিত বিধি ভংগ কৰিলে সেই সকল শিক্ষক সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তি সেই শাস্তি হৈছে বিভাগীয়ভাৱে দিবলগীয়া শাস্তি মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই এটা নিৰ্দেশনা জাৰি কৰি এখিনি কথা উল্লেখ কৰিছে